বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ ফালৰ পৰা কেইটামান লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে অসমৰ ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। ইয়াৰ লাষ্ট ডেট হৈছে 15 ছেপ্টেম্বৰ। তো ক'ৰ পৰা আহিছে নটিফিকেশ্যনখন, কেনেকৈ আবেদন কৰিব লাগিব, গোটেইখিনি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো বন্ধু বান্ধৱীসকল, এই নটিফিকেশ্যনটো আহিছে চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ অসমৰ ফালৰ পৰা আহিছে। অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব আৰু এই নটিফিকেশ্যনটো চাব বিচাৰিলে মোৰ ডেছক্ৰিপশ্যন চেক কৰিব, তাতে লিংকটো দিয়া আছে, তাৰ পৰা গৈ ভালদৰে চাই ল'ব পাৰিব। তো পষ্টটোৰ নাম হৈছে লোৱাৰ ডিভিজন এছিষ্টেণ্ট। ইয়াতে দুটাকৈ পষ্ট আছে আৰু এই পষ্ট দুটা আনৰিজাৰ্ভ হৈ আছে। সকলো SC ST OBC MOBC জেনেৰেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু পষ্ট মুকলি হৈছে ডিব্ৰুগড় আৰু নগাঁও। ঠিক আছে, আৰু ইয়াতে বয়সৰ সময়সীমা বিচাৰিছে 18 বছৰৰ তলত হ'ব নোৱাৰিব আৰু 38 ইয়াৰ্ছৰ ওপৰত হ'ব নালাগিব। অৱশ্যে ৰিলেক্সেশ্যন পাব SC ST PWD কেণ্ডিডেটে এজ পাৰ গভৰ্ণমেণ্ট নৰ্মছ অনুসৰি। আৰু ইয়াতে চেলাৰী প্ৰতিমাহে প্ৰদান কৰা হ'ব 14,000 টকাৰ পৰা 49,000, লগতে গ্ৰেড পে দিছে 6,200 টকা। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে বিচাৰিছে গ্ৰেজুৱেট বিচাৰিছে এনি ডিচিপ্লিন, যিকোনো আৰ্টছ ছায়েন্স কমাৰ্চ গ্ৰেজুৱেটে এপ্লাই কৰিব পাৰিব, কিন্তু লগতে মিনিমাম 45% থাকিব লাগিব গ্ৰেজুৱেশ্যনৰ সময়ত, সেইটো মন কৰিব। আৰু লগতে কম্পিউটাৰ ডিপ্ল'মা বিচাৰিছে 6 মাহৰ মিনিমাম কম্পিউটাৰ ডিপ্ল'মা ইয়াতে লাগিব। ঠিক আছে, আৰু ইয়াতে কেনেকৈ আবেদন কৰিব মই কৈছোঁ চাওক। আবেদন কৰিবলৈ অফলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব লাগিব, লগতে গাঁঠি দিব লাগিব আপোনালোকৰ গোটেইবোৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট, লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ভেলিড। ঠিক আছে, আৰু তাতে 3 কপি2 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ গাঁঠি দিব লাগিব। এটা এনভেলপ ল'ব, এনভেলপটোত এটা 5 টকাৰ ষ্টাম্প লগাই আপোনালোকে গোটেইবোৰ ডকুমেণ্টছ লগত ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লগত ফিল আপ কৰি পঠাই দিব লাগিব। যদি PWD কেণ্ডিডেট হয় তেনেহ'লে ডিছেবিলিটিৰ চাৰ্টিফিকেট দিব লাগিব লগতে। ঠিক আছে, আৰু আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা ডিক্লেয়াৰেশ্যন ফৰ্ম A বুলি এখন ফৰ্ম আছে, সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি ফিল আপ কৰিব। ফিল আপ কৰি এনভেলপটোত ভৰাই আপোনালোকে পঠাই দিব লাগিব। মই এড্ৰেছটো কৈ দিছোঁ, এড্ৰেছটো হৈছে এইটো, চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আছাম, বেতকুচি, লখৰা, গুৱাহাটী 781040। এই এড্ৰেছটোত আপোনালোকে পঠাই দিব লাগিব। ইয়াৰ লাষ্ট ডেট হৈছে 15 ছেপ্টেম্বৰ 2020, তাৰ আগতেই পোৱাকৈ পঠাব। ঠিক আছে, আৰু এডভাৰটাইজমেণ্টখন চাব বিচাৰিলে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, ক্লিক কৰি আপোনালোকে ভালদৰে এডভাৰটাইজমেণ্টখন চাব পাৰিব আৰু ডিক্লেয়াৰেশ্যন ফৰ্মখনো ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। ঠিক আছে, আৰু বন্ধু বান্ধৱীসকল গোটেইবোৰ ডকুমেণ্টছ আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্ম, লগতে ফটো 2 কপি আৰু আপোনালোকৰ ডিছেবিলিটি চাৰ্টিফিকেট যদি PWD হয়, আৰু ফৰ্ম A এইখন আপোনালোকৰ লাগিব। এইখন আপোনালোকে একেলগে গোটেইবোৰ গাঁঠি পঠাই দিব মই কোৱা এড্ৰেছটোত। ঠিক আছে, তো ভিডিঅ'টো ভাল পালে লাইক কৰিব, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব।